ডাটা সেল লৈ যেহেতু আমাৰ পৰীক্ষা হ'ব ডাটা সেল পৰীক্ষা হ'ব কাৰণে কলেজৰ পৰা হাই স্কুল কোর্স নাই কিয়া হ'ব হাই স্কুল কোর্স নাই কিয়া হ'ব নতুন নতুন হাই স্কুল লাগি আমি হাই স্কুল কৰিম যিবিলাক জুনিয়ৰ কলেজ আছে সেইবিলাক আমি সিনিয়ৰ সেকেণ্ডেৰী কৰি তাত ক্লাছ নাইন আৰু টেন খোলাৰ ব্যৱস্থা আমি কৰিছোঁ যাতে ছাত্ৰ ছাত্ৰীসকলে তাত ডাটা পৰীক্ষা বহিব পাৰে চইচ বেছ শিক্ষা হ'ব কোনো ছাত্ৰ ছাত্ৰী এতিয়া আৰু ভাবিব নালাগে যে ভৱিষ্যতে আমাৰ ইয়াত পঢ়ি থকা চোকা চোকা ছাত্ৰ ছাত্ৰীসকলে যে আমি এইখিনি ছাবজেক্ট গোটেইখিনি পঢ়িবই লাগিব এনেধৰণৰ চিন্তা কৰিবলগীয়া নহয় ভৱিষ্যতে চইচ হ'ব ছাত্ৰ ছাত্ৰীয়ে নিজৰ চইচ অনুসৰি ছাবজেক্ট ল'ব পাৰিব কোনোবা ছাত্ৰই যদি ভাবে যে মই ইকনমিক্স লৈছোঁ পঢ়িব লাগিব পলিটিকেল ছায়েন্স পঢ়িব লাগিব এনেকুৱা কোনো কথা নতুন এডুকেশ্যন পলিচি নাই চইচ অনুসৰি ছাবজেক্ট চইচ কৰি ল'ব পাৰিব আজি চৰাইদেউ জিলা প্ৰশাসনৰ উদ্যোগত অসম চৰকাৰে 2005 চনৰ পৰা যি আন্দোলনৰ পৰা সেৱাৰ দি আহিছে ছাত্ৰ ছাত্ৰীসকলক আজি সেৱাৰ দি অনুষ্ঠানটি আমি আয়োজন কৰিছিলোঁ আৰু চৰাইদেউ জিলাখনৰ আমাৰ 96 আৰু 96 ছাত্ৰ ছাত্ৰীক আমি সেৱা দিবৰ কাৰণে সেই অনুষ্ঠানটি আয়োজন কৰিলোঁ আৰু আনন্দৰাম বৰুৱাৰ নামেৰে আমাৰ উঠি অহা নতুন প্ৰজন্ম যাতে অনুপ্ৰাণিত হয় তেওঁৰ নামেৰে আমি সেই কথাটোৰ কাৰণে 2005 চনৰ পৰা দিয়াৰ ব্যৱস্থা কৰিছে চৰকাৰে আৰু ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যতে যাতে নিজকে প্ৰকৃত মানৱ হিচাপে গঢ়ি তুলিব পাৰে আমাৰ তথ্য প্ৰযুক্তিবিদ্যাৰ যুগত ছাত্ৰ ছাত্ৰীসকলে যাতে এই দিশেৰে আগবাঢ়ি যাব পাৰে তেনেধৰণৰ চিন্তাৰে চৰকাৰে কাম কাজবিলাক কৰি আছে আৰু ইয়াৰ জৰিয়তে যিসকল ছাত্ৰ ছাত্ৰীয়ে এৱাৰ্ড পাবৰ কাৰণে সক্ষম হৈছে সেই ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব যিগৰাকী মহান মনীষী যিগৰাকী প্ৰথম চিভিল ছাৰ্ভিচ চাকৰি আমাৰ অসমীয়া হিচাপে পাবৰ কাৰণে সক্ষম হৈছিল যাক আমি যাক লৈ গৌৰৱবোধ কৰোঁ তেনে এগৰাকী মহান ব্যক্তিৰ নামেৰে যিসকল ছাত্ৰ ছাত্ৰীসকলে আজি বঁটা পাবৰ কাৰণে সক্ষম হৈছে সেই ছাত্ৰ ছাত্ৰীসকলো আচলতে খুব ভাগ্যৱান আৰু আমাৰ দৃঢ় বিশ্বাস ছাত্ৰ ছাত্ৰীসকলে নিজক নিজৰ প্ৰতিভাৰে নিজৰ দক্ষতাৰে নিষ্ঠাৰ সততাৰে ভৱিষ্যতে আগবাঢ়ি যাব নিজকে প্ৰকৃত মানৱ সম্পদ হিচাপে বিশ্বৰ বুকুত ভক্তিৰভাৱে আগবাঢ়ি লৈ যাবৰ কাৰণে সক্ষম হ'ব।